কৰিব পাৰো তাৰ ষ্ট্ৰেটেজি লৈ গোটেইখিনি ক্লাছে কৰিম ত' গোটেইখিনি ক্লাছৰে বেছি ডিউৰেচন নাৰাখো কম টাইম ৰাখিম যাতে তোমালোকক বুজিবলৈ সুবিধা হয় আৰু নোটছ খিনি বনাবলৈ বা প্ৰেক্টিচ কৰিবলৈ কেতিয়াও টাইম নালাগে ত' আজিৰ ক্লাছটোত আমি ডাইৰেক্টলি আৰম্ভ কৰি দিওঁ আজি কি চেপ্তাৰ ষ্টাৰ্ট কৰিম সকলোৱে পেন এটা নতুন কপি এটা লৈ লোৱা তাত নোট বনাই যাবা লগতে এনেকুৱা নকৰিবা যে আগতে মই কৈ থৈ দিছো যে এই বস্তুটো কমপ্লিট কৰিবা ষ্টাৰ্ট কৰিছো যিহেতু আমি শেষলৈকে আমাৰ ইয়াতে এনেই ক্ৰেক নহয় এইটো ক্ৰেক কৰিবলৈ হলে তোমালোকে অকণমান চেক্ৰিফাইচ কৰিব লাগিব ঠিক আছে ৰেগুলাৰলি ক্লাছত আহিব লাগিব অকে মোক বেছি মানুহ নালাগে যদি পঞ্চাছ জননৰ এনেকুৱা মানুহ আছে যি কেইজনে ৰেগুলাৰলি ইয়াতে গোটেইকেইটা ভিডিঅ' চাই দিয়ে ন তোমালোকৰ আৰামছে ক্লিয়াৰ হৈ যাব ঠিক আছে জাষ্ট মিচ নকৰিবা

ঠিক আছে এইটো আহিব আমাৰ ফৰ্মুলা বহুত ফেমাছ ফৰ্মুলা হয় নাম্বাৰ অফ ডাটা এতিয়া এইকেইটা হয় কি চোৱা চাম বুলি কলে হৈছে যিমানটা নাম্বাৰ আছে যিমানটা নাম্বাৰ আছে গোটেইকেইটা যোগ ফলক যিমান আছে এই ক্ষেত্ৰত আমি ইয়াতে কি কৰিম আমি এই তিনিওটা সংখ্যক যোগ কৰিব লাগিব অকে তিনিওটা সংখ্যক যোগ কৰিম কৰি পেলাই যিমানটা সংখ্যা আছে সেই সিমানটা সংখ্যাৰে হৰণ কৰিম সকলোৱে লিখি গৈ আছা প্ৰথমতে লিখি লোৱা এভাৰেজ ইকুৱেল একজামত যিখিনি আহে সেইখিনিয়ে পঢ়িম তাতকৈ এটা বস্তু বেছি নকৰো অকে জান আজিৰ ক্লাছটো তোমালোকে শিকিব লাগে এই ফৰ্মুলাটোৰ ইউজ যদি এই ফৰ্মুলাটোৰ ইউজ তোমালোকে আজিৰ ক্লাছটোত শিকি গলা তোমালোকৰ ফালৰ পৰা তোমালোকে বুজিবা যে মই চাকচেছ আজিৰ ক্লাছটোত মই চাকচেছ আৰু মোৰো গ'ল থাকিব তোমালোকক এই বস্তুটোহে শিকাব লাগে বেলেগ একো আজি নাভাবো

ঠিক আছে এইখানে সলভ কইলাম जितু আইবো হেইতে আমার কারেক্ট আনসার আহি যাব সিম্পল হয় এটা নেক্সট আমার एग्जामে কি দিব পারে নেক্সট আমার एग्जामে কো পারে তোমানক কেতিয়াবা কই দিলে যে পাঁচটা নাম্বার আছে ঠিক আছে পাঁচটা নাম্বার আছে আর এই নাম্বার গিতার এই নাম্বার গিতার কি হয় এই নাম্বার গিতার এভারেজ তো দিয়া আছে পাঁচটা নাম্বার ওর এভারেজ আমন দিয়া আছে এভারেজ হইল 20 20 সংখ্যা আছে আর ওই হয় পাঁচটা সংখ্যা আছে পাঁচটা সংখ্যার এভারেজ হইছে 20 আমা কোশ্চেন করিলে যে এই সংখ্যা গিতে যোগফল কিমান

গোটেইকেইটাৰ এভাৰেজ আছে বিচ যদি পাঁচটা সংখ্যা এভাৰেজ বিছ হয় আমাক যোগফল উলিয়াব দিছে আমি লগে লগে ফৰ্মুলাটো লিখিম ফৰ্মুলা কি হয় এভাৰেজ মানে কি গড় এভাৰেজ মানে কি হয় অসমীয়াটো মই কৈ দিছো গড় গড় সমান এটা আহিব কি সংখ্যা কেইটাৰ যোগফল অৰ্থাৎ চাম এই কুৱেশ্যন আমাক কৈছে যে পাঁচটা সংখ্যা আছে মানে এনৰ ভেলু কিমান হব এনৰ ভেলু ফাইভ আমাক কৈছে যদি এভাৰেজ বিছ হয় মানে এভাৰেজৰ ভেলু কিমান বিছ আমাক কৈছে চাম উলিওৱা চাম মানে কি যোগ ফলটো মানে সংখ্যা কেইটা যোগ ফল কিমান সংখ্যাগ যোগা সেইটো উলিয়া ত আমি যোগফাল যদি উলিয়াব লাগে আমি কি কৰিম এই পাঁচটো বিছৰ লগত পূৰণ কৰি দিম ঠিক আছে এতিয়া কাৰণটো হৰণ হৈ আছে ন যদি সমান চিনৰ লগতে এটা কথা জনাই দিওঁ যদি কোনোবাই আছাম পুলিচৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা তোমালোকৰ কাৰণে বেলেগকৈ মই এটা ক্লাছৰ ছিৰিজ এটা লঞ্চ কৰি দিম তো সেইটো চিন্তা নাই বাকী আজিৰ ক্লাছটো কমপ্লিটলি অকল এছ এছ চি কাৰণে

বেছিয়ে বেছিক লেভেলৰ কথা কিন্তু এইখিনি বস্তুতে এক্সোৱেলি কি হয় এছ এছ চি ডিগ্ৰী প্ৰিপেয়াৰ কৰা বেচিক্সৰ পৰা যোৱাটো আমি যাবই লাগিব যোনটো মানে একজামটোৰ ওপৰত বেছ কৰিহে এইটো ক্লাছ এটা এভাৰেজ এটা চাম আৰু এটা এন আৰু তিনিওটাৰে ভেলু আমি কি কৰিব পাৰো উলিয়াব পাৰো যদিহে ইয়াৰে যিকোনো দুটা বস্তু দিয়া থাকে এতিয়া এই কুৱেশ্যন আমাৰ কি দিয়া আছিলে এভাৰেজ আৰু নাম্বাৰ অফ ডাটা এভাৰেজ দিয়া আছিলে বিচ আৰু সংখ্যা কিমানটা পাঁচটা সংখ্যা বুলি কৈছে আমি এইখিনি বুজিলো আমাক যদি এক্সামত এনেকুৱা এটা কুৱেশ্যন দি দিয়ে যে বিচ এটা দি গল পঁচিছ এটা দি গল পয়ত্ৰিশ এটা দি গল চল্লিশ দেন এনেকে দি গল এটা পঞ্চাশ এই যে সংখ্যা কেইটা আছে এই সংখ্যা কেইটাৰ এভাৰেজ বুলি কোৱা তোমি নিৰ্সন্ধে পাৰিম ন আমি এতিয়া ৰেডি পুৰা আমাক যদি এতিয়া এক্সামত কুৱেশ্যন উলিয়াব দি যে এই সংখ্যা কেইটাৰ এভাৰেজ উলিয়াব তো আমি বিদা চলিয়াব পাৰিম ডাইৰেক্টলি উলিয়াব পাৰিম ঠিক আছে ডাইৰেক্টলি আমি আনচাৰ ওলাব পাৰিম আমি কি কৰিব লাগে গোটেইকেইটা সংখ্যা যোগ কৰিব লাগে যোগ কৰি যিমানটা সংখ্যা আছে সেইটোৰে কি হৰণ এইটো হৈ গ'ল বেচিক মেথড এইটো হৈ গ'ল একদম কৰো কিন্তু আমি ফৰ্মুলা ইউজ কৰিবলৈ জেনেৰেলি নাযাওঁ কিয়নো কেতিয়াবা একজামত ডাঙৰ ডাঙৰ সংখ্যা দিয়ে ডাঙৰ ডাঙৰ মানে কি ধৰি লোৱা তোমালোকক দি দিলে ইয়াতে কৈ দিলে ওৱান হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ইয়াতে কৈ দিলে এশ পঁচিছ ইয়াতে কৈ দিলে এশ পয়ত্ৰিশ ইয়াতে কৈ দিলে এশ চল্লিশ আৰু ইয়াতে এশ পঞ্চাছ এতিয়া এইকেইটাৰ এভাৰেজ উলিব এতিয়া এইটো কুৱেশ্যনো বহুত ডাঙৰ হৈ গ'ল এতিয়া তোমালোকে যদি এক্সামৰ এইবিলাক যোগ কৰিবলৈ যোৱা অভিয়াচলি কি হব কেলকুলেশ্যন বহুত ডাঙৰ হৈ যাব ত ইমান ডাঙৰ কেলকুলেশ্যন হলে ষাঠি মিনিটত এক্সাম তোমালোকে কমপ্লিটে কৰিব নোৱাৰিবা আমি কি কৰিব লাগিব আমি অকণমান শ্বৰ্টি শিকিব লাগিব ঠিক আছে মই আগৰ ক্লাছতো কৈছিলো যে প্ৰথমতে যোগ কৰি পেলাই হৰণ কৰিম অকণমান ইয়াতকৈ ডাঙৰ সংখ্যা দিয়ে এক্সামত ইয়াতকৈ ডাঙৰ সংখ্যা দিব ত' কি কৰিম তেতিয়া ত' তাৰ কাৰণে আমি কি কৰিম আমি এভাৰেজ উলিওৱাৰ এটা অলটাৰনেটিভ এটা বেলেগ টেকনিক এটা শিকিম ঠিক আছে আমি এটা এনেকুৱা মেথড এটা শিকিম যিটো মেথড এৰে এনচাৰটো ইজিলি ওলাব

ধুনীয়াকৈ তোমালোকে চোৱা এই মেথডটো শ্বৰ্ট ট্ৰিক শিকাইছো এই ট্ৰিকটো ভালকৈ বুজি পোৱাৰ পিছত তোমালোকক মই ক'ব পাৰিম যে এভাৰেজৰ আমাৰ ইণ্টাৰেষ্টিং কিবা এটা শ্বৰ্ট ট্ৰিকত শিকিব লাগিব ন সেই বস্তুটো আজি কমপ্লিট হ'ব অকে আৰু এনেকুৱা সৰু সৰুকৈ ষ্টেপ ৰাখি পেলাই ডিচেম্বৰলৈকে আমি এনেকুৱা এটা ষ্টেজত আহিম যে আমাৰ একজামটো ক্লিয়াৰ হৈ যাম জান জাষ্ট এদিনত এৰিবা ক্লাছটো ইয়াৰে মই কলো যে সংখ্যাৰ আমি এভাৰেজ উলিয়াব লাগে মই মনত ৰাখিবা এভাৰেজ বুলি কলে এভাৰেজৰ বহুত কেইটা গুণ আছে এভাৰেজৰ কথা বুজি লোৱা এভাৰেজটো হৈছে এটা এনেকুৱা বস্তু এতিয়া তোমালোকে এভাৰেজক নিজৰ বেষ্ট ফ্ৰেণ্ড বুলি ভাবি লোৱা এভাৰেজক তোমালোকৰ বন্ধু বুলি ভাবি লোৱা এনেকুৱা টাইপত ভাবি লোৱা যে এভাৰেজ হৈছে এটা এনেকুৱা বস্তু যিটো মই ভালদৰেই জানো এভাৰেজক মই চিনি পাওঁ এভাৰেজ মোৰ ঘৰৰ কাষৰ ঘৰটোতে থকা লৰা যাওঁ ঠিক আছে এনেকে ভাবি লোৱা ত' এনেকে ভাবিলে আমাৰ চব মানুহৰে এটা এটা কেৰেক্টাৰ থাকে থাকে ন সবৰে কেৰেক্টাৰ থাকে এজন লৰা আছে মোৰ লগত সি বহুত মিছা কয় এজন ল'ৰা আছে সি বহুত স্পীডত দৌৰিব পাৰে তুমি কেৰেক্টাৰ চবৰে থাকে বেলেগ বেলেগ টাইপৰ কিছুমান স্কিল থাকে এভাৰেজৰ তেনেকুৱা কেৰেক্টাৰ আছে কি কেৰেক্টাৰ আছে তোমালোকক মই যেনেদৰে কৈ আছো যে এভাৰেজৰ কেৰেক্টাৰ আছে তোমালোকৰ বন্ধু তেনেকে মনত ৰাখা বহুত বেছি বেনিফিচিয়েল হব এভাৰেজৰ কেৰেক্টাৰটো কেনেকুৱা জানানে এভাৰেজ হৈছে এজন বহুত ভাল মানুহ এভাৰেজ কেনেকুৱা মানুহ মনত ৰাখিবানে এভাৰেজ হৈছে বহুত ভাল মানুহ আৰু সেই ভাল মানুহজনে কি কৰে ভাল মানুহজনে কয় যে কাৰোবাৰ লগত কিবা থাকিলে ভগাই খাব লাগে কোনো অকলে খাব নালাগে সদায় ভগাই খাব লাগে তো ভগাই খাব লাগিলে কি কৰিব লাগিব সিহঁতৰ তাত যদি কাৰোবাৰ তাত বেছিকৈ আছে সি কমকৈ থকা জনক গিফ্ট দিব বুজি পাইছানে এভাৰেজে কয় যে সকলোৰে তাতে সমান থাকিব লাগে যদি কাৰোবাৰ তাত বেছিকৈ আছে তুমি বেলেগক ভগাই দিয়া তুমি বেছিকৈ ৰাখি কি কৰিবা কাৰণ সকলো এটা এটা লিমিটেড পৰ্চনহে বস্তু খাব পাৰে তোমালোকে এনেকে মনত ৰাখা এতিয়া যদি মই কুৱেশ্যন কৰো যিকেইজনে এইটো আনবিটেবল থ্ৰী পইণ্ট আছে যে তোমালোকে কুৱেশ্যন কৰিবই লাগিব কুৱেশ্যনত এনচাৰ আহিবই লাগিব কাট অফ ক্লিয়াৰ হবই লাগিব সেইটোহে ডাঙৰ কথা যদি হয় যদি আজিৰ পৰা দহ দিন পাছত যদি মই কুৱেশ্যন কৰো যদি মই লাইভ আহি পেলাই ইউটিউবত কুৱেশ্যন কৰো যে এভাৰেজ কেনেকুৱা আছিল তোমালোকে ডাইৰেক্টলি কমেণ্ট কৰিব লাগিব এভাৰেজ ভাল মানুহ আছিল ছাৰ ভাল মানুহ আছিল এনেকুৱা ধৰণৰ যেতিয়া পঢ়িবা মেথছটো লাহে লাহে এনেকুৱা লাগিব মেথছটো চোন বহুত ভাল যে এভাৰেজ হৈছে এটা ভাল মানুহ এভাৰেজে কি বিচাৰে কোৱা কথাখিনি এভাৰেজে বিচাৰে কাৰো তাত বেছি কম থাকিব নালাগে যদি কাৰোবাৰ তাত বেছিকৈ আছে তেতিয়াহ'লে বেলেগক দিব লাগে ভগাব লাগে ঠিক আছে বেলেগক ভগাই দিব লাগে তুমিও লোৱা সকলোৰে তাতে সমান থাকক সেইটো এভাৰেজে বিচাৰে এতিয়া এইটো মিনিং টি এইটো মিনিং কি ঠিক আছে মই যদি কওঁ পাঁচজন লৰা মই দি দিছো ইয়াতে তোমালোকে আৰু অলপ সুবিধা হব তাৰ পাছত মই এইটো কুৱেশ্যনৰ ফালে আহিম অকে এইটো কুৱেশ্যনৰ ফালে পিছত আহিম বেলেগ এটা কথা কৈ লওক ঘূৰি লোৱা দুজন লৰা আছে ঠিক আছে দুজন লৰা আছে টু বয় দুজন লৰা আছে আমাৰ আহিয়ে আছে দুৰ্গা পূজা পূজা আহি আছে ন পূজাত যাবলৈ সকলোৱে ৰেডি আছা কাপোৰ চাপোৰ লবৰ টাইমো হৈছে এতিয়া পূজাত কি হ'ল দুজন লৰা যাব কি কৰিলে পাঁচশ টকা হাতত লৈছে মোক ধনী ঘৰৰ লৰা পাঁচশ টকা এটা লৈছে পূজা চাব যাব দুই নামৰ লৰাজনৰ হাতত আছে মাত্ৰ এশ টকা ঠিক আছে মাত্ৰ এশ টকা পইচা নাই ৰবি অলপমান হয়তো মিডিল ক্লাছ হ'ব তই পইচা নাই দিয়া নাই মাকে দিয়া নাই পইচা কৈছে এশ টকা ল কি কৰিবি তই মুখ খাবি ভাজা খাবি আৰু কিবা খাই গুচি আহিবি এনেকে কৈ থৈ দিলে ওলাইছে পূজা চাব আহিল ঘৰৰ পৰা পুৰা কাপোৰ চাপোৰ পিন্ধি যায় বাটত আহি পেলাই লগ তোক কলে ওলালিলে নাই সি কৈছে ওলাইছ কেইটকা আনিছ আলোচনা হয় ন চবে জানা সকলোৰে আলোচনা হয় বাহিৰত আহি পেলাই আলোচনা হয় যে কিমান টকা আনিছ এ কলে পাঁচশ এনেকে কৈ দিলে বি কৈছে মোৰ লগত এশ টকা আছে মই তোৰ লগত নাযাওঁ বিয়ে কৈছে এ মই তোৰ লগত নাযাওঁ কিয় কিয় নাযাও এই সুধিছে কিয় নাযাওঁ মোৰ লগত বিয়ে কৈছে তোৰ লগত পাঁচশ টকা আছে এতিয়া ধৰি লোৱা হৈ পেলাই গল গৈ পেলাই দেখিলে পূজা ইয়াতে আছে ঠিক আছে এইটো হৈছে ৰাস্তা আৰু পূজাৰ টাইমত কি হয় এই ৰাস্তাত দোকান বহে ন ইয়াতে দোকান আছে বহুত দোকান আছে ত প্ৰথম দোকানখনতে চাওমিন বিক্ৰী কৰি আছে ঠিক আছে চাওমিন বিক্ৰী কৰি আছে দুয়োজনৰ দেখি পেলাই লোভ লাগি গল দুয়োজনৰ চাওমিন দেখি পেলাই কি লাগি গল লোভ লাগি গল বোলে খায়ে যাওঁ

এতিয়া বিয়ে খাব পাব জানো বিয়ৰ লগতচোন পইচাই নাই নাই ন এইটো কথা বিয়ে ঘৰতে ভাবিছে যে মোৰ লগত আছে এশ টকা যদি মই ইয়াৰ লগত যাওঁ মই যদি এই লগত যাও মইতো ৰাস্তাত এখন দোকানত সোমাললৈ মই কৈছা খতম হৈ যাব সিটো মোক দেখাই দেখাই খাই থাকিব ন এই কি কৰিব এইটো মোক দেখাই দেখাই খাই থাকিব ত বিয়ে কৈছে মই তোৰ লগত নাযাওঁ মই তোৰ লগত নাযাও কাৰণ ইমান টকা আছে তোৰ লগত মোৰ লগততো নাই মই নাযাও তোৰ কলে তাৰ পিছত চিন্তা হৈ গল এতিয়া এ অকলে যায় অকলে যাব ইচ্ছা নাই এ অকলে নিজৰ কি কৰে বি কৈ আছে মই নাযাওৱেই এনেকে দিওৰে কাজিয়া লাগি আছে সেই টাইমটোতে আহি পালে এভাৰেজ কোন এভাৰেজ কোন এভাৰেজ ভাল মানুহজন চাব এই কাহিনীটো যদি বুজি পালা তোমালোকে লাইফত আৰু কুৱেশ্যন নকৰা যে এভাৰেষ্ট কি হয় ইভেন তোমালোকে বেলেগক বুজাবা বেলেগক বুজাব পাৰিবা যে এভাৰেজ কি হয় এভাৰেজ আহিছিল ভাল মানুহ চোন এভাৰেজে আহি পেলাই দেখা পালে ইহঁত দুজনৰ কাজিয়া লাগি আছে এভাৰেজে আহি পেলাই দেখা পালে বোলে কি হল তন কিয় কাজিয়া কৰি আছ এনেকে সুধিলে আৰু কিয় কাজিয়া কৰি আছ কাম নাই নেকি তহঁতৰ লগত তাৰ পাছত কলে এ বোলে মোৰ লগত চোৱাচোন মোৰ লগত পাঁচশ টকা আছে দিয়ে কলে মোৰ লগত এশ টকা আছে এতিয়া এই পুলিয়ে নাযাও বুলি কব নেকি পইচা কম থাকিলে বোলে তেতিয়া এভাৰেজে দিহা দিছে এটা কাম কৰা তোমালোক দুটাৰ মাজত যিমান টকা আছে মোক দিয়াচোন এভাৰেজে কৈছে তোমালোকৰ লগত যিমান টকা আছে মোক দিয়াচোন তেতিয়া এ কি কৰিলে এই পাঁচশ টকাটো এভাৰেজক দি দিলে আৰু বিয়ে এশ টকা দি দিলে বুজি পাইছা এই কাহিনীটো কাজিয়া লাগি আছিলে পাঁচশ টকাটো এভাৰেজক দি দিলে বিয়ে এশ টকাটো এভাৰেজক দি দিলে আৰু এই টকা দুটা কি কৰিছে মিক্স কৰি দিছে কোনে এভাৰেজে ভাল মানুহজনে ভাল মানুহ হয় ন এভাৰেজ মিক্স কৰিছে মিক্স কৰি পেলাই দেখিলে ছয়শ টকা আছে সেই ছয়শ টকা সমানে ভবাই দিছে সমানে মানে কেনেকৈ মানে এ নামৰ মানুহজনক দিছে তিনিশ টকা বি ন মানুহজনক দিছে তিনিশ টকা বুজি পালানে সকলোৱে যে কেনেকুৱা আহিলে তিনিশ তিনিশ এই যে এভাৰেজ মানুহজন আছে এভাৰেজে কি কৰিছে প্ৰথমতে এই দুটা পইচা লগ কৰিছে লগ কৰিছে মানে কি লগ কৰিছে মানে যোগ কৰিছে মানে এই ফৰ্মুলাটো ফৰ্মিছে ন এভাৰেজে কি কৰিছে যোগ কৰিছে আৰু হৰণ কিহৰে কৰিছে নাম্বাৰ অফ ডাটা মানে যিমানজন মানুহ আছে এয়াতে মানুহ কিমানজন আছে ইয়াতে হৈছে দুজন লৰাটো দুজন লৰা কাৰণে দুজনৰ মাজত ভগাই দিছে বুজি পালা ত এভাৰেজে কি কৰে এভাৰেজে কয় যে কাৰোবাৰ লগত বেছিকে থাকিলে সি কম থকা মানুহজনক দিব লাগে আৰু কাৰোবাৰ লগত কম থাকিলে সেই মানুহজনক বেছি থকা জনৰ পৰা আনিব লাগে আল্টিমেটলি সকলোৰে লগত সমান থকাটো এভাৰেজে বিচাৰে ত' আমাক যদি কয় ন যে দুজন মানুহৰ লগত এভাৰেজ দুজন মানুহৰ লগত এভাৰেজ তিনিশ টকা হৈ আছে এৰে অৰ্থ কি প্ৰথমজনৰ লগতো তিনিশ টকা আছে দ্বিতীয় জনৰ লগতো তিনিশ টকা আছে সেইটোয়ে হৈছে এভাৰেজ এভাৰেজৰ একজেক্ট মিনিংটো হৈছে এইটো যদি আমাক কোনোবাই কয় ন যে দুজন ল'ৰাৰ লগত থকা টকাৰ এভাৰেজ হৈছে পাঁচশ টকা ইয়াতে মিনিং হৈছে এ নামৰ মানুহজনৰ লগতো পাঁচশ টকা আছে বি নামৰ মানুহজনৰ লগত পাঁচশ টকা আছে সঁচা নহয় কিন্তু এইটো কব পাৰো এতিয়া ইয়াতে যদি মই কওঁ যে এ নামৰ মানুহজনৰ লগত কেই টকা থাকিল এতিয়া তিনিশ বিৰ লগত কিমান টকা তিনিশ এতিয়া মানে মোৰেলতা কেনেকুৱা এ নামৰ মানুহজনে ইয়াৰ লগত বহুত বেছিকৈ টকা আছিল ন কিমান বেছিকৈ আছিলে চাৰিশ টকা বেছিকৈ আছিলে এই নামৰ মানুহ চাৰিশ টকা এটা বেছিকৈ আছিলে আৰু এই বেছিকৈ কি কৰিছে বেছিকৈ মাজতে দুইজনৰ চাৰিশ টকাৰ ভগালে কিমানকৈ পৰিব দুশ দুশকৈ পৰিব অৰ্থাৎ এই নিজৰ লগত দুশ টকা ৰাখিছে আৰু বিষ দুশ টকা দিছে এশ টকাটো আগতেও আছিলে ন এইৰ লগতো কাৰণ পাঁচশ টকাৰ পৰা এশ টো এনেও ৰাখিছে চাৰিশ টকাহে বেছিকৈ আছে ত' এইটো হৈছে এভাৰেজৰ একজেক্ট মিনিং

যদি এভাৰেজ এটা এনেকুৱা মানুহ হয় যে কি কৰে সকলোতে সমান থাকিব বিচাৰে আৰু এভাৰেজ সদায় মনত ৰাখিব এভাৰেজটো সদায় কি হয় মাজত থাকিব এভাৰেজ কেতিয়াও এনেকুৱা হব নোৱাৰে যে এই সংখ্যা কেইটাৰ সকলোতকৈ সৰু সংখ্যাটোতকৈ সৰু হব পাৰে এইটো পচিবল নহয় মানে ইয়াতে যদি তোমালোকে মন কৰা ইয়াতে পাঁচটা সংখ্যা আছে ঠিক আছে এই পাঁচটা সংখ্যাৰ সকলোতকৈ সৰু সংখ্যা কিমান বিশ আৰু সকলোতকৈ ডাঙৰ পঞ্চাছ এই বিশ আৰু পঞ্চাছৰ একদম মাজত একদম মিডিল মেন হব এভাৰে এভাৰেজ কত থাকিব একদমতকৈ সৰু ধৰি লোৱা পঞ্চাছ এই সংখ্যাটোত পুৰা মাজত এইখিনি জেগাত এইখিনি জেগাত কোন থাকিব এভাৰেজ থাকিব ক্লিয়াৰনে সকলোৰে এভাৰেজ কত থাকিব এতিয়া তোমালোকে ভাবি আছা চাগে ইমাননো শিকিব লাগিবনে কিন্তু এই গোটেইখিনি কনচেপ্ট যেতিয়া মাইণ্ডত থাকিব তাৰে পাছতহে আমি

সংখ্য আৰু পঞ্চাছৰ মাজত আছে সকলোৱে ক্লিয়াৰ ইয়ালৈকে কাৰো একো কনফিউজন নাই ঠিক আছে মই এভাৰেজটো এনেই লৈ লৈছো মই ধৰি কৈছো মই কৈ দিছো যে এভাৰেজ থাৰ্টি ফাইভ অকে এতিয়া থাৰ্টি ফাইভ যদি এভাৰেজ হয় মনত ৰাখিবা এভাৰেজৰ তলত আমি এটা লাইন লিখিব আৰু

ঠিক আছে আমি যে চাই লওঁ ইয়াতে কি আহে চাই ললে গম পাই যাম ন কি আহে ইয়াতে যদি মন কৰা তোমালোকে দেখিবা সংখ্যাটো থাৰ্টি ফাইভতকৈ কিমান কমি আছে আমি চাব লাগে থাৰ্টি ফাইভত কয় বিশ নামৰ সংখ্যাটো কিমান কমি আছে ইয়াতে দেখিম পোন্ধৰ এটা কমি আছে পোন্ধৰ এটা কমি আছে ঠিক তেনেদৰে পঁচিশ নামৰ সংখ্যাটো থাৰ্টি ফাইভতকৈ কিমান কমি আছে দহ এটা কমি আছে আমি মানে চাব লাগে কিমান কমি আছে বা কিমান বাঢ়ি আছে এই বস্তু খিনি আমি লিখিব লাগে ত দেখিলো বিশ নামৰ সংখ্যাটো থি ফাইভটো কি হৈছে থাৰ্টি ফাইভটো কমিও নাই বাঢ়িও নাই অৰ্থাৎ জিৰো এইটো কমাও নাই বাঢ়াও নাই মানে থাৰ্টি ফাইভৰ সমান নেক্সট ফৰ্টি ফাইভটো কি হৈছে দহ আগুৱাই আছে ঠিক আছে আৰু ফিফটিটো কি হৈছে ফিফটিটো পোন্ধৰ আগুৱাই আছে ঠিকে লিখিছো মই কি কৰিছো মোক যেতিয়া কৈছে ন বিশ পঁচিশ পয়ত্ৰিশ চল্লিশ আৰু পঞ্চাছ এই সংখ্যাকেইটাৰ এভাৰেজ উলিওৱা আৰু এভাৰেজ বুলি কোৱাৰ লগে লগে আমি কি কৰিছো আমি চিম্প্লি আমি চিম্প্লি ইয়াতে অকণমান খেলি মেলি হৈছে ন ইয়াতে ফাইভ আহিম ন ইয়াতে ফাইভ আহিম অকে ত' আমি যেতিয়া আমাক কৈছে ন এই সংখ্যা কেইটাৰ এভাৰেজ উলিওৱা আমি লগে লগে কি কৰিছো আমি এটা সংখ্যা এটা ধৰি লৈছো এভাৰেজ বুলি জাষ্ট এনেই আৰু নিজৰ ইচ্ছামত আমি ধৰি লৈছো এতিয়া ধৰি নামত অপচন চাম অপচনত হব যেন লাগে ন এটা যিটো সংখ্যা আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ সংখ্যা মই অলৰেডি মেনচন কৰিলো আমি এনেকুৱা এটা সংখ্যা লব লাগে যিটো মাজত আছে যদি এতিয়া অপশ্যনত যদি এনেকুৱা থাকিলে যে ন এটা আছে নাইনটিন এটা আছে ফিফটি ফ'ৰ এটা আছে ফৰ্টি ফাইভ চেভেন আৰু এটা আছে থাৰ্টি ফাইভ এতিয়া এইকেইটা যদি অপচন থাকিলে বুজি পালানে কিয় মানে চোৱা এই সংখ্যা কেইটা দেখি পেলাই আমি গম পাওঁ যে নাইনটিনটো হবই নোৱাৰে কিয় নাইনটিনটো হৈছে সকলোতকৈ সৰু সংখ্যাটোতকৈ সৰু এইটো হৈছে সকলোতকৈ সৰু সংখ্যা ইয়াতকৈও সৰু হৈছে নাই হবই নোৱাৰে এভাৰেজ কত থাকিব এভাৰেজটো থাকিব ইয়াৰে বিশ আৰু পঞ্চাশৰ মাজত মানে সকলোতকৈ সৰু সংখ্যা আৰু সকলোতকৈ ডাঙৰ সংখ্যাৰ মাজত থাকিব মিডিল একদম মাজত থাকিব বুজি পাইছা এইটো হৈছে কনচেপ্ট ত' মাজত থাকিব মাজত থাকিলে ঊনৈশটো হব নোৱাৰে ঠিক তেনেদৰে ফিফটি ফ'ৰ হব জানো এইটোও নহয় মানে এইটো ডাঙৰটোতকৈ ডাঙৰ চোন

কনচেপ্টটো বুজি নোপোৱাকৈ তোমালোকে ট্ৰিকটো ইউটিলাইজ কৰিবও নোৱাৰা তুমি যদি গোটেইখিনি কনচেপ্ট থাকে ন তোমালোকে অপচন দিব পাৰিবা কুৱেশ্যনটো বুজি পাই এনচাৰ দিব পাৰিবা কুৱেশ্যন কৰিও আনচাৰ দিব পাৰিবা যেনেকে তোমালোকৰ ইচ্ছা যায় তো ইয়াতে মই কলো যে আমি এটা এভাৰেজ ধৰি লব লাগে আৰু সেই সংখ্যাটো কেনেকে ধৰিম সৰু সংখ্যা আৰু ডাঙৰ সংখ্যা মাজৰ সংখ্যাটো তাৰপাছত আমি কি কৰিম এই সংখ্যাটোতকৈ এই সংখ্যাটোতকৈ বিশটো কিমান কমি আছে তই ইয়াতে দেখিলো পোন্ধৰ কমি আছে পচিশ টো কিমান কমি আছে দছ পা কমি আছে হয়নে এই মাইনাছ ফিফটিন আৰু এইটো হৈছে তাত খাই যাব নে নাই এইটো হৈছে পোন্ধৰ টকা ধাৰ এইটো হৈছে জমা কি হ'ব নোহোৱা হৈ যাব ঠিক তেনেদৰে ইয়াতে আছে মাইনাছ টেন ইয়াতে কাটিলে কি হব ইয়াতে মাইনাছ ফাইভ এটা ৰৈ যাব ঠিকেই লিখি আছো ইয়াতে মাইনাছ ফাইভ এটা ৰৈ যাব এভাৰেজে কি কয় এভাৰেজ যোনজন মানুহ আছিলে মানুহজনে কি কয় আৰু মনত কৰা এভাৰেজ মানুহ এজন আছিলে ন তোমালোকৰ বন্ধুসকলৰে এভাৰেজে কি কয় এভাৰেজে কয় যে সকলোৱে সমানকৈ ৰাখাচোন প্ৰব্লেম হলে সকলোৱে লগ হৈ কাম কৰিবা তেতিয়াহে সোনকালে চল্ভ হব এভাৰেজ ভাল মানুহ ন বহুত ভাল মানুহ ভাল ভাল কথা কয় এনেকুৱা কথা কয় যে সকলোৱে ধুনীয়াকৈ কাম খিনি কৰাচোন যদি কাৰোবাৰ কিবা প্ৰব্লেম থাকে একেলগে চল্ভ কৰিবা তেতিয়াও সোনকালে চল্ভ হব এতিয়া ইয়াতে এই পাঁচ টকাটো কি এইটো নিকেটিভ আছে মানে কি ধাৰ পাঁচ টকা আৰু কি ধাৰ ধাৰটো গোটেইকেইজনে লগ হৈ মৰাচোন মৰিব মানে এই ধাৰটো এজনে নিদিয়ে এই ধাৰটো দিব লাগিব ন ওৱান টু থ্ৰী ফ'ৰ ফাইভ ত পাঁচজন মানুহে যদি পাঁচ পাঁচ টকা এটা ধাৰ দিব লাগে কিমান টকা কৈ দিব লাগিব মাইনাছ ওৱান ঠিকে আছে মানে এক টকা কৈ দিব লাগিব সিহঁতে পাছেৰে যেতিয়া পাছত হৰণ কৰি মাইনাছ ওৱান আহিব দিব লগা হয় তেতিয়া কি হ'ব ইহঁতৰ লগত আছিল কিমান আমি যেতিয়া ডাঙৰ ডাঙৰ সংখ্যাৰ আমাক এভাৰেজ উলিয়াব দিব তেতিয়াহ'লে এই মেথডটো ইজিলি এনচাৰ উঠাব ঠিক আছে মই আৰু এটা এক্সাম্পল দিম নিশ্চয় বুজি যাবা আৰু সকলোকে এডভাইচ দিওঁ এই ক্লাছটোত এটা ভিডিঅ' পজ কৰি পেলাই আগৰ পালে আনি দিবা আকৌ এবাৰ চাবা সেইখিনি তাৰ পাছতো ডাউট থাকে মোৰ টেলিগ্ৰাম চেনেলত যে মোক মেছেজ কৰিব পাৰা নহলে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিলে হ'ল যে মোক নম্বৰ কুৱেশ্যনটো বুজি পোৱা নাই এইখিনি অকণমান কনফিউজন আছে আমি নেক্সট ক্লাছ আকৌ এবাৰ কৰিম অকে আজিৰ ক্লাছত আমি এইটো বস্তু শিকিবই লাগিব এই মেথডটো আমি শিকিবই লাগিব যেনে তেনে ঠিক আছে ইয়াতে মই কলো যে আমি এভাৰেজটো কি কৰিম এই যে থাৰ্টি ফাইভটো আছিলে এইটো এভাৰেজ এইটো আমি ধৰি লৈছো কেনেকে ধৰিছো আমি বিছ আৰু পঞ্চ পঞ্চাছৰ মাজত লৈছো এতিয়া তোমালোকৰ মাইণ্ডত ডাঙৰ কুৱেশ্যন আছে থাৰ্টি ফাইভৰ পৰা কিয় বি অকল কিয় বিকল চোৱা এভাৰেজ কি আছিলে আকৌ এবাৰ মই কৈছো যে এভাৰেজে কি কয় এভাৰেজ যেতিয়া টকা খিনি প্ৰথমে ভগাই দিয়ে আল্টিমেটলি আমি ক'ব পাৰিম যে এৰ লগতো তিনিশ টকা আছে আৰু বিৰ লগতো তিনিশ টকা আছে ক্লিয়াৰ এ আৰু বিৰ লগত তিনিশ তিনিশ টকা আছে ঠিক তেনেদৰে ইয়াতেও কি হৈছে ইয়াতে যেতিয়া মই ধৰি ললো ন যেতিয়া মই এপ্ৰক্সিমেটলি কৈ দিলো যে এভাৰেজ থাৰ্টি ফাইভ হব

পূৰা এপত লাগে ধুনীয়াকৈ লাগে ইউটিউবৰ বহুত এড আহি থাকে পাৰ্চনেলি কিবা কুৱেশ্যন থাকিলে তোমালোকে ই কুইপাটত এটা লঞ্চ কৰা হৈছে তোমালোকে ই কুইপাট ই কুইপাটিজিট কৰিলেও পাই যাবা খিনি যদি জল্ডি জল্ডি জইন হৈ লোৱা সকলোকে লগ পাম ঠিক আছে যদি আমি এটা কুৱেশ্যন কওঁ একজামত আমাৰ জেনেৰেলি এনেকুৱা ধৰণৰ কুৱেশ্যন আহে ওৱান হাণ্ড্ৰেড এণ্ড এইটি ফ'ৰ ঠিক আছে ইয়াতে মই কৈ দিলো ওৱান হাণ্ড্ৰেড এণ্ড নাইনটি ছিক্স ইয়াৰে মই কৈ দিলোঁ ওৱান হাণ্ড্ৰেড এণ্ড ছেভেণ্টি এইট ছাপ'জ মই নেক্সট এটা দি দিলোঁ ওৱান হাণ্ড্ৰেড এণ্ড এইটি নাইন নাইণ্টি ফ'ৰ এইটো এইকেইটা সংখ্যা আছে ঠিক আছে এইখা কেইটাৰ এভাৰেজ উলিয়াব দিছে এতিয়া তোমালোকে যদি এইকেইটাৰ এভাৰেজ উলিয়াবলৈ ট্ৰাই কৰা তোমালোকে কি কৰিবা তোমালোকৰ যদি বেচিক আইডিয়া গোটেইখিনি যোগ কৰিব লাগিব হয় নে গোটেইখিনি যোগ কৰিব লাগিব আৰু এছ এছ চি একজামে আমাক ইমান টাইমেই নিদিয়ে যদি গোটেইখিনি যোগ কৰিব যোৱা হ'ল আৰু একজাম একজাম হ'ল আৰু তো মেথডটো শিকিবই লাগিব আমাৰ ট্ৰিকটো কেনেকুৱা আমি কি কৰো ইয়াৰে সকলোতকৈ সৰু সংখ্যাটো চাই লওক সৰু সংখ্যা গুণটো ইয়াৰে সকলোতকৈ সৰু সংখ্যা গুণটো ওৱান হাণ্ড্ৰেড এণ্ড চেভেনটি এইট আৰু ডাঙৰ সংখ্যা ডাঙৰ সংখ্যা হৈছেভেণ্টি এইট আৰু ওৱান হাণ্ড্ৰেড নাইনটি মাজৰ একদম মিডিল মিডিলত কোন আছে ওৱান হাণ্ড্ৰেড এণ্ড এইটি ফাইভ মান হ'ব এইটো জাষ্ট অনুমানত কৈছো দেই নাজানো এইটো কাৰেক্ট হয়নে নাই মই কি কৰিছো সকলোতকৈ সৰু হাণ্ড্ৰেড চেভেণ্টি এইট ডাঙৰ সংখ্যা ওৱান নাইণ্টি চিক্স ইহঁতৰ মাজত একদম মিডিলত থকা সংখ্যা এটা মই লৈ লৈছো ওৱান হাণ্ড্ৰেড এইটি ফাইভ এতিয়া আমি ক'ব পাৰো যে এই সংখ্যাকেইটাৰ এভাৰেজ কিমান এই সংখ্যা কেইটাৰ এভাৰেজানে যদি এভাৰেজ ওৱান হাণ্ড্ৰেড এইট্টি ফাইভ হয় তেতিয়াহ'লে ইয়াৰ আগত যিটো মেথড শিকিলো এই মেথডটোৱে কি কয় এই মেথডটোৱে কয় যদিহে সঁচাকৈ এভাৰেজ ওৱান হাণ্ড্ৰেড এইট্টি ফাইভ হয় তেতিয়াহ'লে বা থাৰ্টি ফাইভ হয় ইয়াৰ তলত যিকেইটা সংখ্যা আমি লিখিছো এইকেইটাৰ যোগ ফল কি হ'ব লাগিব এইকেইটা যোগ কৰিলে আমাৰ এনচাৰ আহিব লাগিব জিৰ' এঘাৰ এটা আগবাঢ়ি আছে বুজি পালা ইলে আগুৱাই আছে এইটো ওৱান হাণ্ড্ৰেড ছেভেন এইট টো কিমান হব এইটো হ'ব সাত মাইনাছ ছেভেন এইটো এইটিমান ঠিকে আছে সকলোৱে বুজি পাই আছা মই চিম্পলি গোটেইখিনি লিখি দিলো ইয়াতে মাইনাছ ছেভেন প্লাছ কৰিলে কিমান হব মাইনাছ এইট এই মাইনাছ এইট টু আৰু প্লাছ ইলেভেন তোমাৰ থাকি যাব ইয়াতে আছে ধাৰ আঠ টকা আৰু ইয়াতে জমা এঘাৰ টকা এঘাৰৰ পৰা আঠ গুচি গলে প্লাছ থ্ৰী ৰৈ যাব ঠিকে আছে প্লাছ থ্ৰী ৰৈ গ'ল আৰু ইয়াতে কি আছে প্লাছ ফ'ৰ ইয়াতে প্লাছ নাইন এইখিনি যোগ কৰিলে কিমান হব চাৰি তিনি সাত সাতে আমাৰ কি হৈছে এটা ষোল্ল টকা এটা ৰৈ গৈছে ষোল্ল টকাটো ৰৈ যাব নোৱাৰে ত আমি কি কৰিব লাগিব আমি টকাটো আমি কিমানজন মানুহ আছে ইয়াতে পাঁচজন মানুহ আছে তো পাঁচজনৰ মাজত ভগাব লাগিব মই ইয়াতে আকৌ অকমান সহজ কৰা কৰি দিছো ইয়াতে এটা নাইনটি ফ'ৰ নালাগে নাইনটি থ্ৰী লৈ লোৱা ইয়াতে নাইণ্টি থ্ৰী লৈ ললে ইয়াতে আহিব এইট আৰু এইট আহিলে আমাৰ ইয়াতে যোগ ফলটো আহি যাব পোন্ধৰ ঠিক আছে পোন্ধৰ আহে মানে পোন্ধৰ টকা এতিয়া বেছিকৈ আছে আৰু এই পোন্ধৰ টকা যে বেছিকৈ আছে এইটো আমি কি কৰিব লাগিব পাঁচজন মানুহৰ মাজত ভগাব লাগিব পাঁচজন মানুহ মানে কিমান পাঁচজন মানুহ মানে পাছেৰে হৰম যিমানজন মানুহ আছে সিমানৰ মাজত ভগাম ন ত প্লাছ থ্ৰী হৈ গল প্লাছ থ্ৰী আহিছে মানে কি কৰিম আমি যিটো এভাৰেজ লৈ লৈছিলো তাৰ লগত প্লাছ এটা থ্ৰী কৰি দিম ত' কাৰণ আহি যাব ওৱান হাণ্ড্ৰেড এণ্ড এইট্টি এইট এতিয়া তোমালোকে যদি এবাৰ টাই কৰা যে ওৱান হাণ্ড্ৰেড এইট্টি এইট যদি এভাৰেজ হয় ইয়াতে যোনটো ডিফাৰেঞ্চ আহিব ইয়াতে তলত লিখিছো এইবিলাক ক্লাছ ফ'ৰ মাইনা এইবিলাক এইখিনি যদি লিখিছো এইট্টি এইটক ৰেচপেক্টিভলি লৈ পেলাই ইয়াতে যিটো যোগফল ওলাব এইটো জিৰ' ওলাব বুজি পাইছা নে যোগ ফলটো জিৰ' ওলাব যোগ ফল জিৰো ওলোৱাৰ মিনিংটো হৈছে ইয়াৰে কাকো একো দিব লগাও নাই কাৰো একো ৰৈও যোৱা নাই ঠিক আছে ধাৰো হাৰো একো নাই বা কোনো টকা ৰৈও যোৱা নাই সেইখিনি হৈছে জিৰো ওলোৱা মানে এবাৰ কৰি চাবা নেকি চোৱা ওৱান হাণ্ড্ৰেড এইট্টি এইট মানে ইয়াতে কিমান কমি আছে ইয়াতে মাইনাছ ফ'ৰ এইটিমান ডিফাৰেঞ্চ লিখি ললো এতিয়া এইখিনি কেলকুলেট কৰা ইয়াতে কিমান হ'ব মাইনাছ টেন আৰু মাইনাছ ফ'ৰ মাইনাছ ফৰটিন মাইনাছ ফে একে ন ন পাঁচ চৈধ্য ত' গোটেইখিনি কাটি দিলে কি হব ফৰ্টিন ফৰ্টিন জিৰ' হৈ গৈছে নে নাই যদি আমি গোটেইখিনি কেলকুলেট কৰোঁ এনে কি হ'ব গোটেইখিনি জিৰ' হৈ যাব ত' আল্টিমেটলি আমি গম পাই গ'লো যে যদি আমাৰ ইয়াতে যোনটো এভাৰেজ আছে এইটো যদি কাৰেক্ট হয় তেতিয়াহ'লে তলত যিকেইটা নাম্বাৰ আছে এই নাম্বাৰকেইটা প্লাছ বা মাইনাছ কৰিলে অভাৰ অল যিটো এন্সাৰ আহিব সেই এন্সাৰটো জিৰ' আহিব অকে অভাৰ অল যিটো এন্সাৰ আহিব এইটো আমাৰ জিৰ' হৈ যাব

আৰু এছ এছ চি একজামত যিমান কৰিব মুখে মুখে কৰিম সিমান বেনিফিচিয়েল এনেকুৱা নকওঁ যে তোমালোকে মেথছৰ গোটেই কৰিব লাগে গোটেই কৰিব নালাগে সেইকাৰণে মই কৈছিলো মই লাষ্ট ক্লাছতো কৈছো যে আমি কেইটামান চেপ্তাৰে পঢ়িম যিকেইটা কুৱেশ্যন আহে আৰু সেইকেইটা চেপ্তাৰ বহুত ডিটেইলছত পঢ়িম বহুত ভালকৈ পঢ়িম যে একজামত কুৱেশ্যন দেখাৰ পাছতে এনচাৰটো আহি যায় বেছি টাইম নালাগে আৰু মেইনলি ফ'কাংত ৰিজনেঙত ফালে ৰিজিংটো ইজি আহে যেতিয়া ৰিজিঙৰ গোটেইখিনি কৰিম আৰু কি আহিব পাৰে আমাৰ এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আহে ধৰি লওক কৈ দিলে দহ বিছ মই দিছো দেই এতিয়া এইটো কুৱেশ্যনে চোৱা দহ বিছ ত্ৰিশ এট এছ পঞ্চাছ ষাঠি এইকেইটা সংখ্যা এভাৰেজ ওলাব লাগে ঠিক আছে এই সংখ্যা কেইটাৰ এভাৰেজ উলিয়াব লাগে তো আমি কি কৰিম আমি চিম্পলি যদি চাও ইয়াতে যদি আমি গোটেইখিনি যোগ কৰি ওলাব পাৰিম আৰু লগতে আমি কি কৰিব পাৰিম ইয়াৰে মিডিল সংখ্যা ধৰি লওঁতে কোনটো কোৱাচোন একদম মাজত এপ্ৰক্সিমেটলি কোৱাটলি আমাৰ আহিব চল্লিশ চল্লিশ এটা এনেকুৱা সংখ্যা যিটো ইহঁতৰ মাজত থকা যেন লাগে যদি ফৰ্টি সঁচাকৈ এভাৰেজ হয় তেতিয়াহ'লে কি হব ইহঁতৰ তলত মই যিকেইটা সংখ্যা লিখিম এইকেইটা জিৰো হৈ যাব ন মই কি কৰিলো গোটেইখিনিৰ তলত কি আহে লিখি ললো আৰু ইয়াতে লিখি পেলাই মাইনাছ টুৱেণ্টি তাত খাই যাব মাইনাছ টেন প্লাছ টেন তাত খাই যাব কিমান ৰৈ গ'ল মাইনাছ থাৰ্টি এটা ৰৈ গৈছে মানে ত্ৰিশ টকা এটা ইহঁতে দিব লগা আছে আমি যিটো এভাৰেজ ধৰিছো কি বুজাই এইটোৱে গোটেইকেইজনৰ লগত চল্লিশ টকা কৈ আছে কিন্তু যেতিয়া দেখিলো যে মাইনাছ থাৰ্টি ৰৈ গৈছে মানে এইটো জিৰো হোৱা নাই ত' আমি মাইনাছ থাৰ্টিটো কি কৰিব লাগিব এই গোটেইকেইজনৰ মাজত ভগাব লাগিব সেইখিনিয়ে কথা বৰেলত সেইখিনি তো এতিয়া মাইনাছ থাৰ্টি গোটেইকেইজনৰ মাজত ভগাই দিওঁ কি হব মাইনাছ থাৰ্টি হৰণ পাঁচ পাঁচজন মানুহৰ মাজত ভগাম ন ত মাইনাছ ছিক্স

বেলেগ কুৱেশ্যন নাথাকে ইয়াতে তোমালোকে এইটো কুৱেশ্যনে চোৱা ডাইৰেক্টলি কৈছে গড় উলিওৱা হৈছে গড় উলিওৱা এই সংখ্যকেইটা এতিয়া এইখে মুখে যোগ কৰিব যোৱা নহয় এনচাৰ উলিওৱা এতিয়া আমি যদি কওঁ যে অপচনৰ কোনোবা এটা এভাৰেজ অপশনৰ কোনোবা এটা এনচাৰ বুলি কৈ লোৱা কেনেকে গম পাম কোনটো এনচাৰ হব তাৰ কাৰণে আমি চাম ইয়াৰে সৰু সংখ্যা গুণটো ত' সৰু সংখ্যা হৈছে ফৰ্টি এইট ডাঙৰ সংখ্যা গুণটো ডাঙৰ সংখ্যা হৈছে এইট্টি ফাইভ এতিয়া ফৰ্টি এইট আৰু এইট্টি ফাইভৰ মাজৰ সংখ্যা কি হ'ব ফৰ্টি এইট আৰু এইটি ফাইভৰ মাজৰ সংখ্যা কোৱাচোন মিডিল মিডিল কোন হ'ব ত' মিডিল মোৰ এপ্ৰক্সিমেটলি লাগি আছে মই একজেক্টলিটো নাজানো চেভেণ্টি বুলি ক'ব পাৰি হয় নে নাই ত' ছেভেন্টিক যদি এভাৰেজ বুলি ধৰি লোৱা হয় ইয়াতে যোনকেইটা তলত আমি সংখ্যা লিখিম এইকেইটা কি হ'ব তলত আমি যিকেইটা সংখ্যা লিখিম এইকেইটা জিৰ' হব নে নাই হবতো লাগে আমি তলত যিখিনি লিখিম জিৰো হ'ব লাগে ন ত' চোৱা ছেভেণ্টি যদি এভাৰেজ হয় ইয়াতে কি লিখিম তোমালোকে কপিত যেতিয়া লিখিবা ন একজামত তোমালোকে এতিয়া লিখিবা এই সংখ্যা কেইটা নিলিখিবা ডাইৰেক্টলি এভাৰেজ যদি চেভেণ্টি ধৰা হয় ইয়াতে আহিব প্লাছ ফাইভ ইয়াতে কি আহিবি ফ'ৰ মানে মই মাইনাছ চিক্স আছে মাইনাছ ছিক্স প্লাছ চিক্সাই গ'ল ইয়াতে আছে পোন্ধৰ ইয়াতে বাইশ পোন্ধৰৰ পাছে কিমান বিছ চাতে আছে বিছ এই বিছ টো বাইছলৈ কাটি দিলে মাইনাছ টু মানে মাইনাছ টু এটা ৰৈ গৈছে এই মাইনাছ টুটো আমি কি কৰিব লাগিব কেলকুলেশ্যন শিকি আছে নে কৈ আছে আছে কেলকুলেশ্যন তো সোৱাদে এখিনি জায়গা খিনি ঠেক হৈছে মই সাইডত লিখি দিছো ঠিক আছে এৰে যদি আমি চাও প্ৰথমতে আছে 75 75 ৰ কাৰণে আমাৰ আহিব প্লাস 5 তাৰ পিছত 64 ৰ কাৰণে কি আহিব 64 ৰ কাৰণে আহিব মাইনাস 6 তাৰ পিছত আছে 70 70 কাৰণে আহিব 0 তাৰ পিছত আছে 66 66 ৰ কাৰণে কি আহিব 66 ৰ কাৰণে আমি লিখি মাইনাস 4 মাইনাস 4 85 ৰ কাৰণে কি আহিব 85 ৰ কাৰণে আমাৰ আহিব ো জিৰ' আছে ন এটা জিৰ' আছেভেণ্টিৰ কাৰণে জিৰ' আহিব ন অকে আৰু মাইনাছ ফ'ৰ আছে ছয় চাৰি কিমান দহ ছয় চাৰি দহ পোন্ধৰ পাছে কিমান বিছ বিছৰ পৰা এটা আছে বিছ ন বিশৰ পৰা আমি যদি দহ কৰি দিওঁ দহ গুচি গ'ল কিমান থাকিব দহ থাকিব ক্লাছ টেন আৰু এই দহটো যদি মাইনাছ টুৱেণ্টি টু লৈ কাটি দিওঁ কিমান থাকিব মাইনাছ টুৱেলভ থাকিব অৰ্থাৎ মাইনাছ টুৱেলভ এটা ৰৈ গ'ল আৰু এই ৰৈ যোৱা কি কৰিম এই ছয়টা সংখ্যাৰ মাজত ভগাই দিম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছয়টা নাম্বাৰ আছে ন ত ছয়টা সংখ্যাৰ মাজত ভগাই দিম চিম্পলি আমি ছয় দি হৰণ কৰি দিম মাইনাছ মাইনাছ টু আহিব আৰু মাইনাছ টু আহিছে মানে কি কৰিব লাগিব আমি যিটো কাৰেক্ট এভাৰেজ বুলি কৈছিলো তাৰ পৰা মাইনাছ টু কৰি দিয়া ইয়াৰে মাইনাছ টু কৰি দিয়া কাৰেক্ট এভাৰেজ হৈ গ'ল এইট কোনটো আছে অপশ্যন নাই এইটো হৈছে আমাৰ মেথড আমি একজামত এনেকুৱা কৰিম আমি এইবিলাক যোগ কৰি যোগ কৰি থাকিলে বহুত বেছি টাইম লাগি যায় আৰু কেলকুলেশ্যন কৰিবলৈ বহুত বেছি টাইম লাগে তো আমি চিম্প্লি কি কৰিম অপচনত যিটো থাকিব তাকে এটা এভাৰেজ বুলি লম লৈ পেলাই কেলকুলেশ্যন কৰিম জেনেৰেলি তোমালোকে যেতিয়া প্ৰেক্টিছ কৰিব ন এইটো মেথডত কুৱেশ্যন বহুতকে চল্ভ কৰিব লাহে লাহে তোমালোকৰ স্পীডটো বহুত ইনক্ৰিজ হ'ব নিজেও ফিল কৰিবা যে কৰিছো এইখিনি পাই চাই চাগে যদি মই কওঁ ন এটা চিম্পলি যদি অকণমান ডিটেইলছত কৰিব বিচৰা প্ৰথম বুলি এতিয়াও তোমালোকে কৰিলেও প্ৰব্লেম নাই মই ইয়াতে ডাইৰেক্টলি কাটি দিয়া কাৰণে খেলি মেলি লাগিব পাৰে ত' অকণমান ডিটেইলছত মই কৰি দিছো ইয়াতে ইয়াতে যদি মন কৰা পাঁচ আৰু পোন্ধৰ কিমান হ'ব ক্লাছ টুৱেণ্টি এইখিনি আৰু থাৰ্ড ঠিক আছে তোমালোকে চিম্পলি আমি যে গুণো আমি যে নিজৰ হিচাপ কৰো কাৰোবাক মই বিশ টকা দিলো ত্ৰিশ টকা দিব আছিলে কিমান টকা ৰব ত্ৰিশ টকা দিব আছিলো বিশ টকা দিলো কেইটকা থাকিবা দহ টকা দিব থাকিল আৰু তেনেকুৱা টাইপত হিচাপ কৰিবা অকে বাইশ টকা দিব লগা আছে দহ টকা দিব লগা আছে পকেটৰ আছে বিশ টকা পকেটত আছে বিশ টকা বিশ টকা এটা দি দিলো কিমান টকা দিব থাকিলে ইয়াতে দুই টকা এটা থাকিলে ইয়াতে দহ টকা দছে দুই বাৰ টকা দিব থাকিল আৰু দিব আছ ন বাৰ টকা ত' এজনেতো নিদিয়ে গোটেইকেইজনে দিব ত' গোটেইকেইজন আছিল কিমান টকাকৈ সত্তৰ টকাকৈ থকা বুলি ধৰিছিলো ত' চবে যদি দুই টকাকৈ ওলাই দিয়ে কিমান টকাকৈ ৰৈ যাব পকেটত ৰৈ যাব ছিক্সটি এইট ৰুপিজ এইটো হৈছে মেথ যিৰিয়া মই সকলোকে কওঁ একজামলৈকে বেছি দিন নাই যেতিয়া তোমালোকে এতিয়াই যাব পূজাৰ পাছত যদি আৰম্ভ হৈ যায় তোমালোকে জল্দি জল্দি জইন কৰিলে এটা ক্লাছো মিছ আছে কাৰণ যদি পূজাৰ অসমত ধৰি লোৱা ফিজিকেলৰ জইন কৰিলা তাৰপিছত ভৰ্তি হৈ গৈছে আহি পেলাই দেখিলা জইন কৰিলে ভিডিঅ' ভৰ্তি হৈ আছে এইবিলাক ৰৈ যায় ত' ৰেগুলাৰ যেতিয়া লাইভ ক্লাছ কৰিম লাইভ যেতিয়া একেলগে যাই থাকিম সকলো ডাউট বিলাক আমি চল্ভ কৰি গাই থাকিম তেতিয়া আমি পঢ়ি ভাল লাগিব লাষ্টৰ ভিডিঅ' অকে ত' সকলোৱে যিকেইজন ইণ্টাৰেষ্টেড হয় জল্দি জলদি লৈ লোৱা লগতে ফিজিকেলতো গুৰুত্ব দিয়া কাৰণ ফিজিকেলতো ইমান ইজি নহয় বাৰু ত' সেইকাৰণে ফিজিকেলটো ৰাতিপুৱা উঠি দৌৰা যিখিনি কৰি আছা সেইখিনি কৰি থাকা সেইখিনিও মিছ নকৰিবা বাকী ৰেগুলাৰ বেচিছত ক্লাছ মই আপলোড কৰি দিম এছ আইৰ কাৰণেও দিম একজামলৈকে যিমান দিন আছে তাৰ ভিতৰত দি দিম আৰু গ্ৰেড ফ'ৰৰ কাৰণে একেলগে দি দিম আৰু লগতে এছ এছ চিৰ কাৰণতো মই কৈয়ে থৈ দিছো এইটো এটা চিৰিজ হয় এইটো যদি এটা ক্লাছো মিছ নহয় এতিয়া এইটো এটা কুৱেশ্যন চোৱা কৈছে প্ৰথম পঞ্চাছটা স্বাভাৱিক সংখ্যাৰ যোগফাল উলিওৱা এইটো আজিৰ কাৰণে তোমালোকৰ হোমৱৰ্ক থাকিল সকলোৱে যিকেইজনে নতুনকৈ চাই আছা এবাৰ ট্ৰাই কৰা যদি পাৰাটো খুব ভাল কথা নোৱাৰিলেও চিন্তা কৰিব লগা নাই আজিৰ ক্লাছতো মেথড আছে এই মেথডটোৰ কাৰণে ফকাচ কৰা যদি তোমালোকে বুজি পোৱাত বেছি অসুবিধা হৈছে ইয়াতকৈ যদি ডিটেইলছত লাগে কমেণ্ট কৰিবা যে বুজি নাপালো কথা নাই বুজি নাপালো বুলি কমেণ্ট কৰিব পাৰা আৰু লগতে যদি চোৱা তোমালোকৰ ৰিভিউটোৰ ওপৰতহে ডিপেণ্ড কৰিব এতিয়া যদি তোমালোকে এইখিনি বেষ্ট লেভেলৰ পৰা পঢ়ালে যদি বুজি পাই আছা ঠিকেই আছে কৰাব লাগে তোমালোকৰ যেনেকুৱা ভাল হয় সেইটো হিচাপত ভাল তোমালোকে দিবা মইতো এক্সাম দিব নাযাওঁ তো মোৰ লগত কথা পাতি লাভ নাই তোমালোকৰ ওপৰত হব তোমালোকে যোনটো প্ৰিফাৰ কৰা মেথডত আমি গোটেইখিনি চল্ভ কৰিম আৰু লগতে লগতে কি হব আৰু এইটো হ'ল আমাৰ কুৱেশ্যন যিটো আমি নেক্সট ক্লাছত আলোচনা কৰিম হাণ্ড্ৰেড পাৰ্চেণ্ট দিম ঠিক আছে এইটো জাষ্ট আৰম্ভণিহে আৰম্ভণিহে লাহে লাহে কি আছে বহুত ভাল ভাল বস্তু শিকিব লগা আছে বহুত ভালকৈ শিকিব লগা আছে আৰু মেথছ বোলা বস্তুটো এছ এছ চিৰ কাৰণে এটা কথা কৈ থওঁ যে এডিয়াৰীতকে বহুত বেছি টান হয় এডিয়াৰতকে বহুত বেছি টান হয় চ' অকণমান আমি ভালকে পঢ়িবই লাগিব নহয় বা যে আমি নোৱাৰিলেও হব নোৱাৰিলে নহয় আৰু মেথছটো হৈছে এডভান্তেজ মেথছত যদি মাৰ্কছ পোৱা ন তোমালোকে এক্সামৰ আগতে কম পাই যাবা মোৰ চিলেকশ্যন হ'ব জিকে তোমালোকে কমন পেলোৱাটো ইমান ইজি কথা নহয় ত' যদি মেটছটো ভালদৰে ফকচ কৰা তেতিয়াহ'লে তোমালোকৰ কাৰণে বহুত বেছি বেনিফিচিয়েল লগ পাম সকলোকে থেংক ইউ